ঝড় বাৰিষাৰ প্ৰাক মুহূৰ্তত এতিয়া ৰাজ্যৰ নামনি অসমৰ বিভিন্ন প্ৰান্তত খহনীয়াৰ ভয়ংকৰ ৰূপ। সব গণখনীয় ব্যৱস্থা অসম চৰকাৰেও ল'ব নোৱাৰে, এই লগতে যিটো এটা ইণ্টাৰনেশ্যনেল প্ৰব্লেম আৰু আমাৰ অসমৰ কাৰণে স্পেচিয়েলি ইমান ডাঙৰ এটা ভাষ্ট এৰিয়া। দক্ষিণ শালমৰাৰ ফকীৰগঞ্জৰ কোচবাৰীটো ব্ৰহ্মপুত্ৰৰ খহনীয়াৰ কালৰূপ। ঐতিহ্যমণ্ডিত মছলাবাৰী কোচবাৰী হাইস্কুল এতিয়া খহনীয়াত জাহ গ'ল। কেমেৰাৰ সন্মুখতে খহনীয়াত জাহ গ'ল বিদ্যালয়খনৰ এটা গৃহ। ছাত্র ছাত্রী বৃহৎ ক্ষতি, ছাত্র ছাত্রীর বৃহৎ ক্ষতি, এইটো নিতান্তই ক্ষতি। গতিকে এই ক্ষতিখিনি যাতে আৰু আগন্তুক সময়ত যাতে নহয় তাৰ কাৰণে আমি অনুৰোধ কৰিছোঁ চৰকাৰক যে এটা খুব সোনকালে আমাৰ বিদ্যালয়খন ক্লাছ কৰাৰ, অন্তত যিহেতু আমি ইয়াত টিনপাতবিলাক খহাব পাৰিছোঁ, কাঠবিলাকো খহাব পাৰিছোঁ, অন্তত চালিঘৰ উঠাই হ'লেও এটা ব্যৱস্থা কৰি দিলে গতিকে ৰাইজে সহযোগ কৰিব। অঞ্চলটো নিশ্চিন্ন হৈ যোৱাৰে উপক্ৰম হৈছে। ইতিমধ্যে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ লগতে হেজাৰ হেজাৰ বিঘা খেতি মাটি নৈৰ বুকুত বিলীন হৈছে। খহনীয়া স্থায়ী প্ৰতিৰোধৰ বাবে ৰাইজে দাবী জনাই আহিছে যদিও কোনোধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই। কেইদিনমানৰ পূৰ্বে জিঅ' বেগৰ কাম আৰম্ভ কৰিছিল যদিও সেয়া এপাচিশাকত এটা জালুকৰ দৰে হৈছে। যিহেতুকে লোকসভাৰ নিৰ্বাচন সমাগত, সেয়েহে এতিয়াহে খহনীয়াগ্ৰস্ত অঞ্চল পৰিদৰ্শন কৰিবলৈ সময় ওলাল সাংসদ বদৰুদ্দিন আজমলৰ। সব গণখনীয় ব্যৱস্থা অসম চৰকাৰেও ল'ব নোৱাৰে, এই লগতে যিটো এটা ইণ্টাৰনেশ্যনেল প্ৰব্লেম আৰু আমাৰ অসমৰ কাৰণে স্পেচিয়েলি ইমান ডাঙৰ এটা ভাষ্ট এৰিয়া। বাঘবৰৰ সত্ৰকনৰাত ব্ৰহ্মপুত্ৰৰ ভয়াৱহ খহনীয়া। বিগত এটা মাহত শ শ বিঘা কৃষিভূমিৰ লগতে ঘৰ বাৰী নৈৰ বুকুত জাহ গৈছে। খহনীয়াৰ কালৰূপত আতংকিত হৈ নিজৰ আপোন ঘৰখন এৰি নিৰাপদ স্থানলৈ ঢাপলি মেলিছে বহু পৰিয়ালে। আৰু নৈৰ খহনীয়াই বাঘবৰ বহৰী সংযোগী মথাউৰীলৈকো কঢ়িয়াইছে তীব্ৰ ভাবুকি। 15-20 দিন হয় ৰেগুলাৰ তাৰমানে ভাঙি আছে বিঘাই বিঘাই জমি। মানে এতিয়া বিধায়ক ডাঙৰীয়াই কিবা কৰিছে মই জানা মতে আপোনাৰ হেৰি MLA-LD ফাণ্ডেদি বাঘবৰৰ পইচা দি জনিয়াত কাম কৰে, কিন্তু বাঘবৰত মানুহৰ ইমান দুৰ্গতি আজিলৈকে তাৰমানে চকু দিয়া নাই। খহনীয়াত নৰক যন্ত্ৰণা ভুগিছে কলগাছিয়াৰ ৰাইজে। বেকিনৈৰ খহনীয়াত কলগাছিয়াৰ পৰা চৌপুৰ হৈ বৰপেটালৈ যোৱা পথৰ জৰাজীৰ্ণ অৱস্থাই ৰাইজক নৰক যন্ত্ৰণা দিছে। বানপানী আৰু খহনীয়াৰ ফলত পথটো সম্পূৰ্ণৰূপে বিধ্বস্ত হৈ গৈছে, কিন্তু ৰাইজৰ অসুবিধালৈ গুৰুত্বই নিদিয়ে স্থানীয় জনপ্ৰতিনিধিয়ে। খোজকাঢ়ি যাব নোৱাৰে এইটো ৰাস্তা দি, এইটো মই চৰকাৰক কৈ আছোঁ ৰাস্তাটো ভালকৈ দিব লাগে আৰু একদম বেয়া ৰাস্তা হৈ গৈছে। হেমন্ত ছাৰক আমি আহ্বান কৰোঁ ৰাস্তাটো মানে অতি সোনকালে মানে মেৰামতি কৰি দিয়ক। ৰিপোৰ্ট নিউজ লাইভ।